পুৱাহাটীট হাউচ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজেৰে আশা কৰোঁ আপোনালোকে ভালে আছে আজি ভিডিঅ' নহয় মাজে মাজে কেতিয়াবা কিছুমান কথা কওঁ ন আপোনালোকক কেতিয়াবা মনৰ কথা কিছুমান যিহেতু ব্লগ বনাই থাকোঁ বহুতৰে কিছুমান কুৱেশ্যন থাকে আৰু কিছুমানে কমেণ্টৰ যোগেদি কিছুমানক ৰিপ্লাই দিওঁ কিছুমানক ৰিপ্লাই দিবলৈ নহয় আচলতে ডিলিট কৰি দিয়া হয় কিছুমান কমেণ্ট পঢ়িও ভাল নালাগে আৰু সেইবোৰ কমেণ্টৰ ৰিপ্লাই দিবলগীয়া কমেণ্টো নহয় আচলতে তেনেকুৱা হয় আৰু ভাবিলোঁ বহুত দিন আপোনালোকৰ কিছু কেইজনমান মানুহৰ কিছুমান কথা আচলতে বহুত দিন হ'ল কম কমকৈ আপোনালোকক সদায় কওঁ ভিডিঅ'ত কম কম কিন্তু কোৱা নহয় যিবোৰ কমেণ্ট আচলতে মন মগজুত থাকি যায় ন আৰু খুবেই বেয়া লাগে আৰু কিছুমান কি ক'ম আছে কিছুমান ইয়াতো চবৰে কথা নাই কোৱা মই কিছুমান দুই তিনিজন বা দুই এঘৰ বা তেনেকুৱা পৰিয়ালৰে হওক গাঁৱৰে হওক কিছুমান বা দূৰেই হওক য'ৰেই নহওক কিছুমানৰ কিছুমান মনৰ কথা আছে মোক লৈ পেলাই যিবোৰ ভিডিঅ' চাই পেলাহে আচলতে কাৰোবাক কয় আৰু মই ভাবোঁ কাৰোবাক কোৱাতকৈ কিছুমান প্ৰশ্ন যদি মোক সোধে তেনে যাক মই কথাটো কৈছোঁ তেওঁ মোৰ ভিডিঅ' চাব আৰু তেওঁ হয়তো কমেণ্টৰ যোগেদি যিহেতু তেওঁ মোক ডাইৰেক্ট কোৱা নাই ন কথাটো বেলেগৰ জৰিয়াই মোৰ কাণত পৰে সেইকাৰণে ভাবিলোঁ ময়ো ভিডিঅ'ৰ জৰিয়াই কওঁ যিহেতু মোৰ ভিডিঅ' তেওঁলোকে চায় গতিকে তেওঁলোকৰ কাণত পৰিব উপায় নাই কিছুমান ভিডিঅ' আমি আচলতে কমেণ্টৰ মানে কমেণ্টত অহা নহা বুলি কথা নাই কিছুমান কমে কাণত পৰে ন কিছুমান কথা ভাবিছোঁ আজি মই ভিডিঅ'টোৰ জৰিয়তে কওঁ ভিডিঅ' আছে দিবলগীয়া কিন্তু দিম নেক্সট ভিডিঅ'ত কিন্তু একদম মানে এওঁলোকত কিছুমান কথা পাতি থাকোঁ আৰু মোকো পৰিয়ালৰ মানুহে বা কোনোবাই কয় আৰু কিছুমান কথা এইটো কৈছে সেইটো কৈছে মই ভাবিলোঁ আজি ভিডিঅ'টোত কওঁ ইমান বেয়া কমেণ্ট আহে সেইবোৰলৈ মই ইমান গুৰুত্ব নিদিওঁ কিছু কিছুমান মানুহে পৰিয়ালৰ মানুহকে যোনে মোক ভাল পায় তেওঁলোকে আচলতে মোক কৈ দিয়ক মাৰ ঢুকুৱাতো কিছুমানে খুব ভালকৈ লৈছে কিছুমানে খুব বেয়াকৈ লৈছে কিছুমানে ভাবিছে মা ঢুকালে মই বহুত সুখী মই বহুত হেপ্পী মই মানে বহুত ভাল পাইছোঁ কিছুমান কম মগজৰ মানুহ কিছুমান থাকে নহয় সেই বুলিয়ে ক'ব লাগিব যিহেতু শাহুক শাহু হিচাপে মই ভবা নাছিলোঁ মা হিচাপে ভাবিছিলোঁ আৰু মায়েও মোক কোনোদিনা বোৱাৰী হিচাপে নহয় নিজৰ ছোৱালী হিচাপে ভাবিছিলে সেইকাৰণে আচলতে ক'ব লৈছোঁ মা ঢুকোৱাত মই কোনো ধৰণৰ সুখ পোৱা নাই বা আপোনালোকেও জানে মা আচলতে খুব কম কথা পাতে মায়ে খুব কম কথা পাতে লাগতিয়াল কথা কিছুমান পাতে ভিডিঅ'টো আপোনালোকে দেখিছে মায়ে নিজৰ কামখিনি কৰি থাকে তাৰ মাজতে আমি কথা পাতোঁ আমি মায়ে মই বহুত কথা পাতোঁ আচলতে সঁচা কথা ক'ব গ'লে মোৰ মাৰ লগতে মই যিমান কথা নাপাতোঁ শাহুৰ লগত বেছি কথা পাতোঁ শাহুৱে মোৰ লগত বহুত কথা পাতে তেনেকুৱা কিন্তু মই যিহেতু মাৰ চল্লিছ দিন নহওঁতে কোনোবা ফালে ওলাই গৈছোঁ নোযোৱা নহয় আৰু সেইটো মই মোৰ ঘৰৰ মানুহৰ পাৰ্মিশ্যনতে গৈছোঁ যদি মোৰ মানুহজনে মোক যাব নিদিলেহেঁতেন মোৰ বাইসাবুৰে মোক বেয়া পালেহেঁতেন যে তুমি যোৱাৰ কাৰণে মই বেয়া পাইছোঁ সঁচা কথা ক'ব গ'লে এতিয়া মোৰ কথা এটা কওঁ এই চলিছ দিন মানে কৈছো চল্লিছ দিন নোহোৱাকে কোনো যাব নালাগে ঘৰৰ পৰা বাহিৰ ওলাব নালাগে এই কথাটো সদিচত উল্লেখ নাই মানে আমাৰ ইছলামিক কিতাপবিলাকত উল্লেখ নাই এটা কথা আছে যে গিৰিয়েক যেতিয়া ঢুকাই তেতিয়া সেইজনী ঘৈণীয়েক চাৰি মাহ দহ দিন ঘৰৰ পৰা ওলাব নালাগে কিন্তু আৰ্জেণ্ট কাম অফিচিয়েল কাম আছে বা অফিচ আছে চাকৰি কৰা মানুহ হ'লে তেতিয়া সেইটো অৱস্থাত যাব পাৰে কিন্তু ঘৰ আৰু অফিচ তেনেকৈ পাৰে কিন্তু এইটো নহয় যেতিয়া কিছুমানে ভাবে আমি মা ঢুকাইছে আৰু মায়ে খুব বেয়া পাইছিলে তিনিদিনীয়া পতা চল্লিছদিনীয়া পতা বছেৰেকীয়া পতা সেইবোৰ মায়ে খুবেই বেয়া পাইছিলে আৰু আমাক মৰাৰ আগত আমাক বাৰম্বাৰ কৈ গৈছিলে যে আমি মই মৰিলে তিনিদিনীয়া চল্লিছদিনীয়া বছৰেকীয়া এইবোৰ কেতিয়াও নেপাতিবা সেই হিচাপত আমি পতাও নাই অঁ কিছুমান কাম আমি মনে মনে কৰিছোঁ যিটো আমি মই এতিয়া ভিডিঅ'টোক দেখুৱাই দিয়াৰ প্ৰয়োজন নাই বুলি ভাবোঁ মই সেইকাৰণে মই এইবোৰ ভিডিঅ'ত দেখুৱাও নাই আমি মনে মনে কি কৰিছোঁ মাৰ কাৰণে বা সেইটো নেদেখাজনে দেখিছে আমি এনেকুৱাকৈ মাৰ কাৰণে কৰিছোঁ যাতে কোনেও গম নাপাওক দিখাবা নহওক সেইটো মায়ে য'ত পাব লাগে ত'ত পাব যিখিনিয়ে বুজি পাইছে মোৰ ভিডিঅ'টো তেওঁলোকে বুজিছে গতিকে সেইটো দিখাবাটো আমি কৰিব খোজা নাই আমি সেইকাৰণে জীয়াই থাকোঁতে মানুহগৰাকীক যিখিনি সেইখিনি দিব লাগে আমাৰ নিজৰ ধৰ্মটোৰ কথালে মই কৈছোঁ মই কাৰোবাৰ মনত আঘাত দিয়া নাই যে এইটো বস্তু নেপাতিব নেপায় সেইটো কোৱা নাই কিন্তু আমাৰ নিয়মত যিহেতু মুৰ্দাসকলৰ কাৰণে যিখিনি মানে মৰি গ'ল সেইখিনি মানুহৰ কাৰণে বহুতেই কমেণ্টো আহিছে তুমি চল্লিছ দিনীয়া পতা নাই এবছৰেকীয়া পতা নাই যিটো আমি গুজৰাট কৰিব লাগে ত'ত কৰিছোঁ সেইটো মই ভিডিঅ'ত ক'ব খোজা নাই যেতিয়া মানে মানুহগৰাকী ঢুকাই গ'ল বা মানুহজন ঢুকাই গ'ল তেতিয়া তেওঁৰ আত্মাৰ কাৰণে তেওঁৰ ৰোহৰ কাৰণে কিবা এটা মানে যিটো কৰা হয় সেইটো একচুৱেলি দুখীয়াসকলক খুৱাব লাগে যাতে যি যিটো খাই তেওঁলোকে মনৰ সন্তুষ্টি পায় সেইটোৰ কাৰণে মানে আত্মাই যাতে পায় কিন্তু এতিয়া এনেকুৱা হয় দুখীয়া মানুহ নহয় আমি যদি খাই দিওঁ তেতিয়া তেওঁ সেই ফলটো নাপাব সেইটোৱে মেনু দিছে কাৰণে তিনিদিনীয়া বা চলিদিনীয়া দুখীয়াক খুৱাব লাগে কিন্তু এতিয়া দুখীয়াক মানে হেৰি নহয় যেনে মানুহে খাই দিয়া হয় আমি খাই দিয়া হয় সেইকাৰণে মই মৰিলেও কৰিব নালাগে গতিকে এওঁ কৈ থাকে মই মৰিলেও নকৰিবা যোনেই মৰক লাগিলে মই মৰিলেও কেতিয়াও পাতিবলৈ নিদিওঁ এইটো কথা এতিয়াও কৈ থাকোঁ মৰিলে কেতিয়াও নাপাতিবা এইবোৰ বস্তু কিন্তু এইবোৰ মই ভাল নাপাওঁ মানুহজনী জীয়াই থকাতে যিখিনি মৰম কৰিব লাগে যিখিনি আদৰ সাদৰ দিব লাগে দিব লাগে ভালকৈ খুৱাব লাগে মই সেইটোৱে জানো মৰাৰ পাছত এইবোৰ পাতি মই মোৰ মতেহে কৈছোঁ মোৰ ধাৰণা মতে মই একেবাৰে এইবোৰ ভাল নাপাওঁ আৰু দুটামান কমেণ্ট কৰিছে চাব দেই নোকোৱাকৈ থাকিম মই ওপৰত লগাই দিম স্কিনত তথাপিতো মই আপোনালোকক দেখাইছোঁ মানে ধৰিব নোৱাৰিব চাগৈ আপোনালোকে মই কৈ দিওঁ তেওঁলোকে মাক ঢুকোৱাৰ পাছত বহুত ফূৰ্তিত আছে ৱাহিদা বহুত বছৰ পিকনিক যোৱা নাছিল কিন্তু মাক ঢুকোৱাৰ পাছত পূৰা ফূৰ্তি পিকনিক খাই আছে এইটো কেনেকুৱা কমেণ্ট বাৰু মই কি মা ঢুকুৱা ফূৰ্তিত আৰু সুধিব পাৰে ইমান ঘৰত থাকি বেয়া লাগে বহুত বেয়া লাগে যোন আহে সেয়ে গম পাব গতিকে আমি ক'ৰবাত তেতিয়া অকণমান কিবা এটা হ'লে আমি অকণমান ঘৰটোপৰা অকণ ওলাই যাব বিচাৰোঁ কাৰণ ঘৰটোত থাকি থাকি কাৰণ এওঁ অফিচ ওলাই যায় দিনটো ৰণক স্কুল ওলাই যায় থাকোখন চিলা মই সেই একেখিনি কথাকে ভাবি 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 ব্ৰেইনৰ গণ্ডগোল হ'ব মানুহৰ কাৰণ এইটো চিটুৱে এইটো এনেকুৱা সময় মই প্ৰথম দেখিছোঁ আমাৰ ঘৰতো মানুহ মৰিছে নগাঁও ঘৰখনৰ কথা কৈছোঁ বৰদেউতা ঢুকাইছে যিহেতু আমাৰ জইণ্ট ফেমিলি বৰমা ঢুকাইছে আইতা ঢুকাইছে মোৰ ভণ্টি এগৰাকী ঢুকাইছে সিহঁত ঢুকোৱাৰ পাছতে কি হৈছে মই ঘৰলৈ গুচি আহিছোঁ গুচি অহাৰ পাছতে মই সেইটো সেইটো মই সেইটো সমাজ সেইখন সমাজত যিহেতু নাই ইয়ালৈ গুচি আহোঁ ইয়াৰ মই ঘৰখনৰ লগত জড়িত হৈ যাওঁ গতিকে তাৰ ঘৰখনৰ মানুহ কেনেকৈ আছে মই নাজানো কিন্তু এইখন ঘৰত যেতিয়া ঢুকাইছে মানুহ মই তেতিয়াহে বুজি পাইছোঁ মানুহ ঢুকালে আচলতে সেই ঘৰখনৰ অৱস্থা কি হয় সেইটো কথা আৰু তেওঁ বহুত আৰু কিবা কিবি লিখিছে এইবোৰতো বহুত নাই মই কিছুমান স্ক্ৰীণত লগাই দিম বাৰু লিখিছে আইতাক ঢুক ৰণকে সেইদিনাখন কাটিছিলে মই সেইটো অকমানকৈ ভিডিঅ'ত কৰিছিলোঁ তেওঁ কৈছে দাদীয়ে নাতিনীয়েকে দাদীয়েক দাদীয়েকক বিচাৰি কান্দিছে ৱাহিদাই ইম'চনেল হৈ ভিডিঅ' বনাইছে পইচা ইনকাম কৰিছে আমিবোৰ দান এইটো দেখিছে দেখিছে আমিবোৰ দান কৰোঁ তাৰ তাৰ বাবে ৱাহিদাক দান দিওঁ তেওঁ মানে মোক দান দিয়ে আৰু ৱাহিদাৰ খুব ভাল হৈছে শাহুৱেকৰ সম্পত্তিখিনি পাইছে যে এতিয়া সেইবোৰ মাৰ নতুন নতুন কাপোৰবোৰ মই যিখিনি দুখীয়া মানুহকে হওক ক'বলগীয়া কাৰণে কৈছোঁ নতুন নতুন যিখিনি মায়ে কাপোৰ পিন্ধা নাছিলে বহুত বাহঁতে ভিন্দহঁতে বা বহুতে দিয়ে নহয় মই নতুন নতুন কাপোৰখিনি মানুহক দান দিছোঁ কিন্তু মই মাৰ ভাগৰ পুৰণা পুৰণা কাপোৰবোৰ মই ৰাখিছোঁ কাৰণ মই পিন্ধিম এইখন চুৰণি মাৰ ভাগৰ পুৰণা মায়ে ঘৰত লৈ মই ৰাখিছোঁ কিন্তু নতুন নতুন যিকেইখন মায়ে চুৰণি লোৱা নাছিলে যাৰ কামত আহিব মই সেইখিনি মানুহক দিছোঁ আৰু এইটো যদি নিদিলোহেঁতেন শাহুৰ বস্তু বোৱাৰীয়ে বা নিজৰ ছোৱালীয়ে সেইখিনি বস্তু পায়ে তেওঁলোকৰ কি আপত্তি হৈছে আৰু মাৰ ঢুকুৱাত মই কি ফূৰ্তি পাম মোক কি গৈছে আৰু যিখিনি যিখিনি মানুহে মোক কমেণ্টত ৰিপ্লাই কমেণ্টত মোক ক'ব পৰা নাই তেওঁলোকে মোৰ পৰিয়ালৰ মানুহক কৈছে চল্লিছ দিন নোহোৱাকৈ ঘূৰি ফুৰিছে কেইদিন ঘূৰিছোঁ দুদিন নে তিনিদিন গৈছোঁ সেইটোত ভিডিঅ'ত মই দেখাই দিছোঁ মই কোনো লুকাই চোকে যোৱা নাই আৰু চল্লিছ দিন বুলি মই কোনো বিশ্বাস নকৰোঁ মই নেমানো এইবোৰ কথা চল্লিছ দিন যে বাৰীজনী ঘৰত থাকিব লাগে সেইটো কোনো কথা নাই তেনেকৈ হ'লে গোটেই ঘৰখনৰ মানুহেইখিনি ঘৰত থাকিব লাগিব মই কি কৰি আছোঁ মোৰ শাহুৰ কাৰণে মই জানো নহয় যিখিনি মই কৰিব লাগে সেইখিনি মই কৰি আছোঁ আৰু তেওঁলোকে চল্লিছ দিন যে মোক ঘৰত থাকিব দিছে বা মোৰ হাজবেণ্ড ঘৰত থাকিব লাগিব তেওঁলোকে কি চল্লিছ দিনৰ কাৰণে যিখিনি মোক খৰচ মোক ঘৰত দি থৈ যাব নেকি চল্লিছ দিন মই ঘৰত আছোঁ তোমালোকৰ গোটেই খৰচ পাতিখিনি মই দিছোঁ কালি পৰহি মোৰ ম'হা ঢুকাইছে সেই কথাটো মোৰ কাণত পৰিছেহিহি মাহী উপায়ে নাই ফাৰ্মাচী যাবলগীয়া হৈছে কাৰণ মহাৰ একমাত্ৰ মাহীৰ একমাত্ৰ ইনকামৰ জৰিয়া হৈছে সেই ফাৰ্মাচীখন ল'ৰাটো যোৱা বছৰ মেট্ৰিক পাছ কৰিছে মই কি মাহীক সহায় কৰিছোঁগৈ নেকি বা যোনে তেওঁক বদনাম কৰিছে তেওঁ যিটো কথা কৈছে যে তেওঁ যাব নালাগিছিল দোকান ফাৰ্মেচীলৈ কি তেওঁক খুৱাবগৈ নেকি মই গৈছোঁ মৰমত কিবা এটা দিছোঁ কিন্তু সদায়তো নোখুৱাওঁ তেওঁ মাহী যদি চল্লিছ দিন চাৰিমাহ পঞ্চাছ দিনলৈকে গৈ ঘৰত থাকে তেওঁ কোনে চলাব গতিকে এইবোৰ একেবাৰে আননেচেচেৰী বেয়া কথা কিহৰ কাৰণে মানুহৰ ইমান বেয়া বা ভাৱধাৰা মই নেজানো কি লষ্ট আমাৰ লষ্ট হৈছে মা ঢুকাইছে আমাৰ ল'ৰা ছোৱালী আমাৰ ঘৰৰ এগৰাকী বয়সস্থ মানুহ নাইকিয়া হৈ গ'ল ডিচিশ্যন লোৱা মানুহ এগৰাকী নাইকিয়া হ'ল আজি যদি মোৰ মানুহজন একো নকৰিলেহেঁতেন মাৰ পেঞ্চনটোৱেতো আছিলে আমাৰ যদি তেওঁ কিবা এটা কৰে কাৰণেহে তেওঁ যোনে কমেণ্ট কৰিছে তেওঁলোকে আমাক চলালেহেঁতেন নেকি মই ইউটিউব কৰোঁ মই কিবা এটা পাওঁ তাৰ কাৰণে মোৰ অলপ হেল্প হয় গতিকে এইবোৰ কথা কোৱাৰ আগত আচলতে মানুহে ভাবিব লাগে মই ফূৰ্তি পাইছোঁ মই বিন্দা মই ফ্ৰী হ'লোঁ মই একো ফ্ৰী হোৱা নাই মই ঘৰত বন্দীহে হ'লোঁ মা থাকোঁতে মাক লগত মই চিলাইট থৈ পেলাই মই নগাঁও যাব পাৰিছোঁ ক'ত যাব পাৰিছিলোঁ ত'ত যাব পাৰিছোঁ এতিয়া মই যাব পাৰিম নে মই কেতিয়াও নোৱাৰোঁ যাবলৈ মায়ে গোটেই আমাৰ ঘৰখন চলাইছিলে এওঁ পইচা আমি চবৰে লগা হোৱা নাছিলে এওঁ চাকৰি পইচা মোৰ ইউটিউবৰ পইচা মই চবৰে লগীয়া হোৱা নাছিলে যিহেতু মোৰ শহু দেউতা আজি মই ক'ব লগা কাৰণে কৈছোঁ শহু দেউতা ভেটেনেৰী ডক্টৰ আছিলে এছ ডি অ' হৈ ৰিটায়াৰ হৈছিলে তেওঁ মায়ে ভালেমান পেঞ্চন পাইছিলে গতিকে মায়ে ঘৰখনৰ সম্পূৰ্ণ খৰচ কৰিছিলে তেওঁ আমি একো কৰিবলগীয়া হোৱা নাছিলে চিলিণ্ডাৰৰ পৰা লাইটৰ বিল কিমান চিলিণ্ডাৰৰ দাম কিমান ঘৰৰ মিঠাতেলৰ দাম কিমান মোক সোধক আগতে মই নাজানো কিন্তু এই এই দুমাহ সোধক মই জানো কাৰণ এইখিনি মই এতিয়া খৰচ কৰিছোঁ মোৰ যিগৰাকী মা মানে সদায় আশে পাশে সুখত দুখত মোৰ লগত আছিলে সেই মানুহজনী একে চিৰদিনৰ কাৰণে গুচি গ'ল মোক কি ভাল লাগিব নি যিবোৰ যিবোৰে তেওঁ এই কথাষাৰ কৈছে তেওঁলোক হয়তো সেই সেই সেইটো কুৱালিটিৰ মানুহ হ'ব পাৰে মই নহয় সেইটো কুৱালিটীৰ মানুহ গতিকে এইবোৰ চল্লিছ দিন মই ক'ৰবাত গৈছোঁ পিকনিক খাব গৈছোঁ পিকনিক খাব গৈছোঁ এওঁলোকৰ অফিচৰ পৰা আমাৰ কাৰণেই কেঞ্চেল কৰিছিলে কাৰণে আমি নগ'লে আকৌ তেওঁলোকৰ কেঞ্চেল হ'ব বেয়া পাব সেইকাৰণে গৈছোঁ বাইশাহু আহিছে কাৰণে মই সেইদিনাখন শিৱসাগৰ গ'লোঁ ইয়াত ঘৰত থকাৰ কাৰণে যিটো মই আৰু যাব নোৱাৰিম নথকাকৈ এতিয়া মই ঘৰত যাম ৰৌনকৰ পৰীক্ষা অৱস্থাত কাঠ থৈ যাম চিলাইৰ লগত চিলাই যিহেতু যাব নোৱাৰে দূৰ জাৰ্ণি কৰিব নোৱাৰে মোৰ সেইটো এটা চিন্তা গ'লেও দুদিন তিনিদিনৰ কাৰণে যাব পাৰিম কে কেনেকুৱা মানুহ কেনেকুৱা কথা মই বুজি নাপাওঁ ইমান বেয়া বেয়া কমেণ্ট কৰে ইমান লেতেৰা লেতেৰা কমেণ্ট কৰে তেওঁলোকৰ কেনেকৈ ভাবে মই বুজি নাপাওঁ এইবোৰ কথা মানসিকভাৱে অসুস্থ বুলিয়ে ক'ব লাগিব কাৰণ কোনো শাহুৱেক মৰিলে কোনো বোৱাৰীয়েকে ভাল নাপায় লাগিলে তেওঁৰ কাজিয়াই হওক থাকক তেওঁৰ কিবাই থাকক গতিকে একো আমাৰ মাজততো একোৱেই নাছিলে আমি নিজৰ মা আৰু জীয়েকৰ নিচিনা আছিলোঁ পিতেকৰ লগত কিবা এটা টকা লেকি লাগিলেও আজিলৈকে মোৰ মাৰ মাজত একো হোৱা নাছিলে আমি বহুত বহুত মানে হেৰিত আছিলোঁ গতিকে মোৰ শাহু শাহুৱেও মোৰ আগতে ভিডিঅ' বনাত বহুত ছাপৰ্ট কৰিছিলে কিবা এটা ৰেচিপি মায়ে কিবা খাৰ পচলা বনালেও মোক মাতি মাতি আহা মই আহাঁ ভিডিঅ' কৰিবা কোনোবা এটা মানুহ আহেহে যেতিয়া মই নতুনকৈ ইউটিউব চেনেল খুলিছিলোঁ মায়ে মানুহটো বহিবই নাপায় মোৰ আমাৰ ৱাহিদাৰ ইউটিউব চেনেল এটা আছে ন ছাবস্ক্ৰাইব কৰিবা দেই মায়ে সেই কথাটোহে প্ৰথমে কৰিছিলে খুব জোৰ দিয়ে মোক ভিডিঅ' বনাবলৈ আজি ভিডিঅ' বনোৱা নাই নি তুমি সেই কথাষাই কৈছিলা মায়ে গতিকে মায়ে ভিডিঅ' বনালে মোক আচলতে খুবেই ভাল পাইছিলে মোৰ বাইশাহুও তেনেকুৱা মোক চাপৰ্ট কৰে ভিডিঅ' ক'বলৈ যদি বাইশাহুৰ লগত ওলাই যাওঁ বাইশাহুৱে মোক কয় যে বাইশাহু আচলতে মোৰ বন্ধুৰ নিচিনা মোৰ বা একদম নিজৰ যিহেতু মোৰ বা নাই নিজৰ বাৰ নিচিনা বহুত মৰম কৰে আৰু বাহঁতৰ কাণতো পৰিছে কথাষাৰ যে বায়ে বেয়া পাইছে বনাওক তাৰপৰা কি হ'ল তাই ভিডিঅ' নবনাই কি কৰিব বনাওক ভিডিঅ' তাই সময়কণ গৈ আছে তাই তাৰপৰা কিবা এটা পাই আছে গতিকে বায়ে একো মোক বেয়া পোৱা নাই বায়ে ভালহে পাইছে মই ভিডিঅ' বনোৱাৰ কাৰণে হওক মোৰ কিবা এটা হৈ আছে এইটো ভিডিঅ' বনোৱাৰ কাৰণে গতিকে সেইবোৰে কথা গতিকে এই এইবোৰ কথালে মোকে নহয় যোনে বেয়া কমেণ্ট কৰিছে বা যোনে এই কথাবোৰ উলিয়াইছে তেওঁলোকক মই ক'ব বিচাৰিছোঁ জানো কিছুমান মানুহ চিনি পাওঁ কোনে উলিয়াইছে গতিকে ভিডিঅ'টো জৰিয়াই কৰিছোঁ আপোনালোকে তেনেকুৱা হ'ব পাৰে কিন্তু মই তেনেকুৱা একেবাৰে নহয় মই ইম'চনেল হ'লেও কিছুমান বস্তু মই দেখুৱাব নোৱাৰোঁ কান্দিব কান্দি চব ভিডিঅ' মই বনাব নোৱাৰোঁ হাঁহি হাঁহিয়ে ভিডিঅ' বনাওঁ যিমানে মনত দুখ থাকক কাকো মই ক'ব নিবিচাৰোঁ কিছুমান কথা গতিকে মা ঢুকাই আমাৰ কিমান ক্ষতি হৈছে আমি জানো বাহিৰা মানুহে কৈ লাভ নাই একো আমাৰ ঘৰখনে জানে আমি জানো গতিকে আমাৰ ঘৰখনত বহুত মানুহ নহয় মাত্ৰ চাৰি পাঁচজন মানুহ তাৰে এজন যেতিয়া নোহোৱা হৈ যায় কিমান কি হয় গতিকে আমি জানো তেওঁলোকে ক'ব নালাগে আমাক যদি তেওঁলোকে আমাক খবৰ দিলেহিহেঁতেন আমি কেনেকৈ আছোঁ কেনেকৈ খাইছোঁ কেনেকৈ কি কৰিছোঁ তেতিয়া মই মানিলোঁহেঁতেন তেওঁলোকে আমাক খবৰ কৰিছে তেওঁলোকে কৈ আছে গতিকে বে মোক নহয় বেলেগকো কোৱাৰ আগত বহুতবাৰ ভাবিব এইবোৰ কথা গতিকে সেইখিনিকে ক'বলৈ আচলতে মই আজি ভিডিঅ'টো বনাইছিলোঁ আৰু বহুত লেতেৰা লেতেৰা কমেণ্ট আছে সেইবোৰ ডিলিট কৰি দিলোঁ আৰু কেইটামান কমেণ্ট আছে নকওঁ বাৰু সেইবোৰ কথা গতিকে সিমানখিনি কথা আজি ক'লোঁ নেক্সট ভিডিঅ'ত বাৰ লগত ক'ৰবাত যোৱা কথা আছে সেইটো মই ভিডিঅ' দিম বাৰু গতিকে যাৰ যাৰ আজি এইখিনি কথা মানে কি জানিবলৈ মন গৈ আছিলে তেওঁলোকক জনালোঁ গতিকে নেক্সট আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ ভাল ভিডিঅ' এটাই আনিম এনেকুৱা ভিডিঅ' ভাবিছোঁ আৰু যাতে এনেকুৱা কমেণ্ট নাহেও আৰু এনেকুৱা আহিলেও যাতে আৰু মই ভিডিঅ' নবনাওঁ বনাবলগীয়া নহয় নহয় আৰু সেইটোৱে ভাবিলোঁ গতিকে আজিলৈ আহিলোঁ কিবা যদি ভুল ক'লোঁ বেয়া কাৰোবাৰ যদি মনত আঘাত দিলোঁ তেনেহ'লে বেয়া নাপাব কাৰণ মানুহৰ মৃত্যুটো এনেকুৱা নহয় আজি আছোঁ কালি নাই তেনেকুৱা নিচিনা গতিকে কাৰো মনত দুখ দিবলৈ মই ভিডিঅ'টো বনোৱা নাই কোনোবাই যদি মোক বেয়া পাইছে পাব পাৰে কাৰণ ভালপোৱা মানুহো বহুত আছে যিকেইজনক বেয়া পায় সেইকেইজনক মই কেতিয়াও একো কৰি সু সুখ মানে মানে কি কয় যিমান যি কৰোঁ মানে তেওঁলোকক মই সুখী কৰিব এনেও নোৱাৰোঁ তেওঁলোকে মোক বেয়াই পায় বেয়াটোৱে উলিয়াব গতিকে মোৰ কোনো আপত্তি নাই মোক ভালপোৱা মানুহো বহুত আছে আপোনালোক আছে বহুত বেয়া মোক ভাল পায় গতিকে নতুন এটা ভিডিঅ' লৈ আহিম আজিলৈ আহিছোঁ ধন্যবাদ